মখনা কিছু আবেগ, তাতে আকৌ শৰৎ ঋতু। ৰাতিপুৱাৰ কোমল কুঁৱলী জাকৰ চাদৰ এৰি শীতদৃঢ় বতাহ জাকে প্ৰাণ মন চুই যায়। ক্ষীণ কুঁৱলীৰ মিঠা পৰশে চুমা কিজাই দলিচা সদৃশ দুবৰিৰ নিথৰ ওঠত জগাই তোলে শৰতৰ সুবাস। বিচাৰিব পৰা শৰতৰ আমেজ কুঁৱলীৰ মাজতে পোৱা যায়, এক শান্ত পুলকিত স্বৰ হয়। দুবৰিৰ পাতে গঢ়া কুঁৱলীৰ টুপিকেইটা শৰতৰ সুবাস। শেৱালি জোপাৰ শোভা শেৱালি ফুল কেইপাহে কুঁৱলীৰ ৰহন সানি শৰতক আদৰি দলিচা পাৰি দিয়ে। বগা ডাৱৰ কুঁৱলীৰ টোপালকেইটাই জনায় শৰতৰ শুভেচ্ছা এক অদ্বিতীয় ভাৱত। শৰতৰ কুঁৱলীৰ মধুৰ স্পন্দনে জগাই তোলে শৰতৰ প্ৰেম, যি তৈয়াৰ কৰে এজন আজীৱন প্ৰেমিক হিচাপে। শৰতৰ কুঁৱলী জাকে আৱৰি ধৰে তাৰ প্ৰেমিকক, জগাই দিয়ে এক উত্তেজনা, যি বিলীন হৈ পৰে শুভবৰণৰ ডাৱৰৰ মাজত।